টিকটক লৈ যুঁজ চলিছে কোন দলত? আমাৰ দলৰ পাঁচগৰাকী সাংসদে টিকট নাপালে, কিন্তু কোনেও কতো দুশব্দ এটাও কৰা নাই। মুখ্যমন্ত্ৰীৰ এই মন্তব্যৰ বিপৰীতে টিকটক লৈ বিৰোধী দলত চলিছে থৈয়া নথৈয়া ৰণ। যি সময়ত টিকট ঘোষণাৰ পিছত বিজেপিৰ প্ৰাৰ্থী নিৰ্বাচনী প্ৰচাৰত যুদ্ধ সদৃশ প্ৰস্তুতিৰে নামিছে, সেই সময়তেই টিকটক লৈ তুংগত উঠিছে বিৰোধীৰ বিসম্বাদ। কংগ্ৰেছ, আম আদমী পাৰ্টী বা অসম জাতীয় পৰিষদ, সকলোতে বিদ্ৰোহৰ জুই। কংগ্ৰেছৰ বৰপেটা লোকসভা সমষ্টিৰ সাংসদ আব্দুল খালেকে এটম বোমা পেলোৱা দি হঠাৎ ত্যাগ কৰিলে কংগ্ৰেছ দল। বৰপেটাৰ পৰা নিৰ্বাচনৰ টিকট লাভ নকৰাৰ বাবেই কংগ্ৰেছ দল ত্যাগ কৰিলে আব্দুল খালেকে। সেইটো ৰাজনীতি কৰে, বাকী ৰাজনৈতিক দলেও কৰে, কংগ্ৰেছেও ভোট বিচাৰে, ইউ ডি এফেও ভোট বিচাৰে, কিন্তু মই বৰ দুখ পাইছোঁ, আব্দুল খালেকক টিকট নালাগে। দুৰ্ভাগ্যৰ কথা, কংগ্ৰেছৰ কোনো এজন নেতাই সৈমান কৰিব নোৱাৰিলে খালেকক। বিৰোধী শিবিৰত এতিয়া নিৰ্বাচনী প্ৰস্তুতিতকৈ বিদ্ৰোহ বিসম্বাদ তুংগত উঠিছে। খালেদৰ দৰে শক্তিশালী কংগ্ৰেছ নেতাই দল ত্যাগ কৰাৰ সমান্তৰালকৈ অসম জাতীয় পৰিষদত অব্যাহত আছে দুলু আহমেদৰ বিদ্ৰোহ। বৰপেটাৰ পৰা জাহাজৰ চীনত নিৰ্বাচন খেলিবলৈ সাজু হোৱা দুলু আহমেদে দলে টিকট নিদিলেও বৰপেটাৰ পৰাই নিৰ্বাচন খেলিবলৈ নাচোৰ বান্ধা হৈ আছে। বৰপেটা লোকসভা সমষ্টিৰ নিৰ্বাচনী প্ৰচাৰত নামিছে দুলু আহমেদে। আজিৰ পৰাই দুলু আহমেদে নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰি শনি আদিত এজেপিৰ দলীয় কৰ্মীসকলক সম্বোধন কৰে। বিৰোধী ঐক্যত চূড়ান্ত অনাস্থা প্ৰকাশ কৰি দুলু আহমেদে কয়, বিৰোধী ঐক্য ভাঙি থানবান হৈছে। কংগ্ৰেছৰ নেতাবোৰ আপোনালোকে দেখিছে, আগদিনালৈ গাড়ী পাৰি থাকে, পিছদিনা বিজেপিত, আজিও যোগদান কৰিছে। এতিয়া কংগ্ৰেছৰ ইয়াৰে প্ৰাৰ্থীগৰাকী, বৰপেটা প্ৰাৰ্থীগৰাকী, হয় তেখেতৰ মনোনয়ন প্ৰত্যাহাৰ হ'ব, নহয় তেখেতৰ মনোনয়ন উইড্ৰ কৰিব, নহয় তেখেতে দুৰ্বল প্ৰচাৰ কৰিব, আৰু যদি বৰপেটা ৰাইজে ভাবে যে নহয় এওঁ যোগ্য প্ৰাৰ্থী, ইয়াক জয়লাভ কৰাই দিব লাগে বিজেপিৰ বিৰুদ্ধে, জয়লাভ কৰিয়ে মুখ্যমন্ত্ৰীৰ ভৰিত পৰিব। কংগ্ৰেছকো আক্ৰমণৰ লক্ষ্য কৰি দুলু আহমেদে ক'লে, প্ৰবঞ্চকেৰে ভৰি পৰিছে কংগ্ৰেছ দল। কংগ্ৰেছ হৈ গ'ল এটা প্ৰবঞ্চকৰে ভৰি পৰা দল এটা, এইটো মই কৈ থকা নাই। এই দহ মাহে এই যিখন নাটক কৰিলে বিৰোধী ঐক্য মঞ্চৰ নামত, ষোল্লটা দলক ব্যস্ত কৰাই ৰাখিলে, ষোল্লটা দলক ব্যস্ত কৰাই ৰাখি 14খন আসনৰ 13খন আসনে শেষ মুহূৰ্তত লৈ ল'লে, আৰু এখন আসন কৈছে তোমালোকে 16টা দলে 15টা দলে ভগাই লোৱা। টিকটক লৈ মতানৈক্য অব্যাহত আছে অখিল গগৈৰো। বৰপেটা সমষ্টিত কংগ্ৰেছে প্ৰাৰ্থী দিয়াক লৈ নাৰাজ ৰাজ্য দলৰ সভাপতি অখিল গগৈ। বৰপেটাত চি পি আই এমৰ মনোৰঞ্জন তালুকদাৰক প্ৰাৰ্থিত্ব দিবলৈ আহ্বান জনালে কংগ্ৰেছক। বৰপেটা লোকসভা সমষ্টিৰ কাৰণে চি পি আই এম দলৰ মনোৰঞ্জন তালুকদাৰৰ কাৰণে প্ৰাৰ্থিত্ব এৰি দিবৰ কাৰণে কংগ্ৰেছ দলক মই বিনম্ৰভাৱে অনুৰোধ জনাই আহিছোঁ। কংগ্ৰেছ দলক ইতিমধ্যে সেই কথাখিনি ধুনীয়াকৈ কোৱা হৈছে, কেইবাবাৰো আলোচনা বিলোচনা কৰা হৈছে, আৰু এতিয়া সেইকাৰণে চি পি আই এম আৰু কংগ্ৰেছ দল দুয়োটাৰ মাজত আলোচনা বিলোচনা চলি আছে। আশা কৰোঁ আমি বৰপেটা লোকসভা সমষ্টিটো আমি মনোৰঞ্জন তালুকদাৰ সৰ্বসন্মত প্ৰাৰ্থীৰূপে, চি পি আই এমক সৰ্বসন্মত প্ৰাৰ্থীৰূপে পামগৈ। ইপিনে ধুবুৰীত ৰকিবুল হুছেইনৰ প্ৰাৰ্থিত্বক লৈও কংগ্ৰেছৰ ভিতৰ চৰাত অসন্তুষ্টি বিদ্যমান। পদত্যাগী আব্দুল খালেকৰ উপৰি বিধায়ক আব্দুল ৰশিদ মণ্ডলেও মুকলিকৈ কৰিছে ধুবুৰীত ৰকিবুলৰ প্ৰাৰ্থিত্বৰ বিৰোধিতা। ধুবুৰীত যাক প্ৰাৰ্থিত্ব দিছে শক্তিশালী দলৰ, আমাৰ দলৰ শক্তিশালী নেতা, মই তেখেতক শুভেচ্ছা জনাইছোঁ। মই তেখেতক শুভেচ্ছা জনাইছোঁ যে তেখেতক দলে দিছে, টকা পইচা আছে, তেখেতৰ ঘনিষ্ঠ কিমান ব্যক্তিক বিজেপিলৈ পঠিয়াই দিলে। আপৰ উপসভাপতি জিতুল ডেকাৰ পদত্যাগ, আপ অসমৰ মুখপাত্ৰ সুশান্ত নাথেও কৰিলে পদত্যাগ। আনহাতে কংগ্ৰেছৰ পৰা পদত্যাগ কৰিলে জ্যেষ্ঠ নেতা ৰতন বৰুৱেও। ইয়াৰ মাজতো বিৰোধীক এক কৰি ৰাখিবলৈ ভূপেন বৰাই সকলো চেষ্টা কৰি আছে বুলি আশ্বস্ত কৰিব বিচাৰিছে এ পি চি চিৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন ছিকদাৰে। এক কথাত, যি সময়ত বিজেপিয়ে সমষ্টিয়ে সমষ্টিয়ে নিৰ্বাচনী ৰণদংকা বজাইছে, তেনে সময়তেই নিৰ্বাচন মূৰৰ ওপৰত আহি পৰাৰ পিছতো দলীয় বাদ বিবাদ আৰু বিদ্ৰোহ বিসম্বাদক লৈয়েই ব্যস্ত হৈ থাকিবলগীয়া হৈছে কংগ্ৰেছ তথা বিৰোধী দলসমূহে। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।